নমস্কার মোর কি চ্যানেলে আপোনালোক সকলোকে স্বাগতম জানাইছো আজি ফন্ডেন্টৰ ওপৰত মই অলপমান এটা নতুন ভিডিও লৈছো ফন্ডেন্টৰ ওপৰত বহুতে মোক কমেন্ট বক্সত কমেন্ট কৰিছিল যে ফন্ডেন্টটো নো কি হয় ফন্ডেন্ট কেনেকে কেনে বজাৰত কিমান দাম হয় কেনেকে আমি পাম বস্তুটো আৰু কেনেকে বনায় তাৰ ওপৰত মই বিগিনাৰ্ছৰ কাৰণে এটা ভিডিও লৈ আহিছো আহকচোন ফন্ডেন্টটো মই কি প্ৰথমতে হেইটো জানি লওঁ ফন্ডেন্ট হল এইটো হয় ফন্ডেন্ট এনেকে টেমাত পোৱা যায় এনেকুৱা ফন্ডেন্ট এইটো হল একচুৱেলি এইটো চুগাৰ পেষ্ট হয় এইটো চুগাৰ পেষ্ট হয় ইয়াতে বিভিন্ন কালাৰ পোৱা যায় এনেকে ৰঙা হালধীয়া এনেকে বহুত কালাৰৰ পোৱা যায় কিন্তু মই সাধাৰণতে কি কৰোঁ বগাটো কিনো কাৰণ বগাটো কিনিলে কি হয় ধৰক বগাটো যদি আমি কিনি ইয়াত কালাৰ ইউজ কৰি ডিফাৰেণ্ট কালাৰ এনেকুৱা হয় চাওক এইটো এনেকুৱা বগাটো কিনিলে ইয়াতে আমি কালাৰ ইউজ কৰি ডিফাৰেণ্ট ছেট কৰিব পাৰোঁ যেনেকৈ য়েল্ল' দিলে য়েল্ল' হৈ যাব এনেকৈ আমি কৰিব পাৰোঁ কাৰণ চাওক বেলেগ বেলেগ যদি আমি কালাৰৰ ফন্ডেণ্ট কিনো কিমানখিনি লাগিব কোনটো কেকৰ ওপৰত কেনেকৈ কৰিম সেইটো আমি ভালকৈ নাজানিম ন তো মই আমি হোৱাইট যদি কিনো হোৱাইটৰ ওপৰত বিভিন্ন কালাৰ দি পেলাই আমি এইটো কৰিব পাৰোঁ তে ইয়াতে হ'ল এতিয়া ফন্ডেণ্টটো আপোনালোকে যদি বিগিনাৰ্ছ হয় এনেকুৱা এনেকুৱা পোৱা যাব 250 গ্ৰামৰ এইটো হোৱাইট কিনি ল'ব তাৰ ওপৰত বিভিন্ন ধৰণৰ কালাৰ দি পেলাই আপোনালোকে কৰিব কাৰণ ডাঙৰ কিনিলে আপোনালোকৰ ইমান ইউজ নহ'লে এইটো মানে বেয়া নহয় ভালে থাকিব কিন্তু যদি অসাৱধানতাৰ বাবে এইটো বেয়া হৈ যাব পাৰে কাৰণ যদি আপোনালোকে এইটো ভালকৈ এয়াৰ টাইট কণ্টেইনাৰত নাৰাখে সেইটো টাইট হৈ যায় গতিকে এইটো ভালকৈ ৰাখি এনেকৈ ৰাখিব লাগিব তো আপোনালোকে মই চাজেষ্ট কৰোঁ আপোনালোকে এনেকুৱা অনলাইন পোৱা যায় এমেজনৰ থ্ৰুদি মই কিনিছিলোঁ এনেকৈ আপোনালোকে পাব পাই পেলাই আপোনালোকে প্ৰেক্টিচ কৰিব ছেকেণ্ড কথা হ'ল এইটো খাবলৈ মিঠা হয় এইটো চুগাৰ পাউডাৰেৰে বনোৱা হয় কেতিয়াবা মই কেনেকৈনো ফন্ডেণ্ট ঘৰত বনাই সেইটো ৰেচিপি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম এতিয়া হ'ল নেক্সট আমি কি কালাৰ ইউজ কৰিম ফন্ডেণ্টৰ লগত লিকুইড কালাৰ পাউডাৰ কালাৰ সেইবিলাক নহ'ব এইটো ফুড জেল কালাৰ এইটো ইউজ কৰিব লাগিব জেল কালাৰেই ইউজ কৰিব লাগিব ফন্ডেণ্টত নহ'লে ইয়াত যদি আমি লিকুইড যদি ইউজ কৰোঁ তেতিয়া এই পনীয়া টাইপ হৈ যাব পনীয়া হ'লে আমি শ্বেপ দিব হাতেৰে শ্বেপ দিব নোৱাৰিম আৰু পাউডাৰ কালাৰ ভালকৈ মিক্স নহ'ব পাউডাৰ কালাৰ পাৰিব কিন্তু ভালকৈ মিক্স নহ'ব কিন্তু ইয়াৰ যদি আপুনি আপোনালোকে যদি আপোনালোকে এনেকৈ জেল কালাৰ ইউজ কৰে ধুনীয়াকৈ আপোনাৰ লগত ধুনীয়া কালাৰ এইবিলাক চাওক মই কিছুমান কৰি থৈ দিছোঁ অলৰেডি মই আপোনালোকৰ আগত দেখুৱাওঁ এইটো গ্ৰীণ কালাৰ মই গ্ৰীণ ইউজ কৰি পেলাই গ্ৰীণ কালাৰৰ ফন্ডেণ্ট বনাইছোঁ গতিকে আপোনালোকে এনেকৈ হোৱাইটটো কিনি কালাৰ ডিফাৰেণ্ট কিনি ল'ব কাৰণ এইটো যদি আপোনালোকে কিনে নৰ্মেল কেকতো দিব পাৰিব আৰু ফন্ডেণ্টতো ইউজ কৰিব পাৰিব নেক্সট আহিছোঁ মই এইখন এইখন হ'ল এইখন কিয় লাগে যেতিয়া কেকৰ ওপৰত আমি ফন্ডেণ্ট এনে কাভাৰ কৰিম পুৰা কেকটো যদি আমি এনেকৈ ৰুটিৰ নিচিনা বেলি পুৰা কেকৰ ওপৰত যেতিয়া কৰিম তেতিয়া সমান মানে উঠা উঠা হৈ থাকে ন তো এইখনেৰে এনেকৈ এনেকৈ কৰি দিলে ধৰক এইটো কেকৰ ওপৰত যদি ফন্ডেণ্টৰ মানে ফন্ডেণ্টটো কি আটাৰ নিচিনা ন বস্তুটো দেখা তেনে আটাৰ নিচিনা ৰুটিৰ নিচিনা বেলি ইয়াৰ ওপৰত যদি এইটো কেক বুলি ধৰি লওক তাৰ ওপৰত দিলে সমান কৰিব পৰা কাৰণে এইখন এনেকৈ ইউজ হয় নেক্সট আহিছোঁ মই এইবিলাক টুলছ কিনিব পোৱা যায় মই অনলাইনে কিনিছোঁ আৰু এনেও মাৰ্কেটত এভেইলেবল হয় এইবিলাক এইবিলাকে আপোনালোকে কাটিব পাৰিব ফন্ডেণ্ট এটা কেনেকৈ শ্বেপ দিব এইবিলাক কাটিব পাৰিব আৰু মই পিছত দেখুৱাম ভিডিঅ' এইবিলাক ইউজ কৰিব পাৰিব আৰু নেক্সট আহিছোঁ এইবিলাক এইবিলাক শ্বেপছ হয় এইবিলাক বিস্কুট কাটিব পাৰি এইটো কিনিলে আপোনালোকৰ প্ৰব্লেম নহ'ব বিস্কিট কাটাৰ হিচাপেও ইউজ কৰিব পাৰিব এইটোৰে আপোনালোকে ফন্ডেণ্ট কাটি ওপৰত টপাৰ হিচাপে লগাব পাৰিব এনেকৈ বিভিন্ন শ্বেপৰ থাকে এতিয়া আহিছোঁ এনেকুৱা সৰু সৰু ফন্ডেণ্টৰ এনেকৈ মল পোৱা যায় ইয়াতে লগাই দিলে এনেকৈ এৰুৱাই আহে কিন্তু কিমান কিনিব এইটো কিনি আপোনালোকে কেনেকৈ ডিজাইন কৰিব বা কাষ্টমাৰে আপোনালোকক কেনেকৈ দিব কি ডিজাইন দিব আপোনালোকেতো নাজানে ন তো কিমান কিনিব সেইকাৰণে মই প্ৰিফাৰ কৰোঁ হাতেৰে মানে শ্বেপ দিবৰ কাৰণে
তো হাতেরে শেপ দিব কারণে এটু প্র্যাকটিস লাগিব আপোনালোকে কম কম ফন্ডেন্ট লৈ পেলাই প্র্যাকটিস করিব যদি ফন্ডেন্ট দে প্র্যাকটিস করিব প্রথমতে কারণ ফন্ডেন্টৰ দাম আছে না 1 কিলো 600 গ্রাম মান 600 রুপিস মান হয় 1 কিলো দাম সো আপোনালোকে আটা আটা জেনেকে ময়দা মারু না হেনেকে মারি বলে শেপ দিব ট্রাই করিব পারিব নেক্সট হল এটু এটা প্যান পোয়া যায় এডিবল প্যান হয় এনুকা দুটা ফালে থাকে মোর রেড কালার হয় বিভিন্ন কালারৰ পোয়া যায় একফালে মোটা থাকে একফালে অলপমান পাতল থাকে মার্কারৰ নিচিনা থাকে একফালে স্কেচ পেনৰ নিচিনা থাকে এইটুৰে আপোনালোকে ফন্ডেন্টৰ ওপৰ ধুনিয়াকে লিখিব পাৰি হেপি বার্থডে হোক বা কিবা আপোনালোকে যদি কিবা মেসেজ মানে কেকৰ ওপৰ দিব খোজে ধুনিয়াকে এইটো লিখিব পাৰি ফন্ডেন্টৰ ওপৰত আৰু নেক্সট আহিছো মই এনুকা এলফাবেট কাটার পোয়া যায় এনুকা এনুকা বাজারত পোয়া যায় এটো মোর প্লাস্টিকর হয় আর এনুকা স্টিলর পোয়া স্টিলর নয় অ্যালুমিনিয়ামর এনুকা টাইপর পোয়া যায় এই বিলাকে হ্যাপি বার্থডে এইচ এ ডাবল পি এনেকে ধুনিয়াকে কাটি কাটি হেতু হ্যাপি বার্থডে লিখিব পারিব আর নামটো লিখিব খুব ধুনিয়া লাগে খুব ভাল লাগে মানে ধুনি দেখাত খুব ধুনিয়া হয় হেতু কইব পারি এতিয়া মই এটা ফন্ডেন্ট কেনেকে কালার করে মই হেতু দেখুয়া আহিছো মই এই এনেকুৱা পোৱা যায় বজাৰত এভেইলেবল এইবিলাক মোল্ড হয় এইটো বাটারফ্লাই মোল্ড হয় ফন্ডেন্টৰ ওপৰত এনেকে কাটি পেলাই এইটো ওলাই আহে এইবিলাক ইজি হয় এইবিলাক মই দেখুৱাও আপোনালোকক বহুত এনেকুৱা মোল্ড পোৱা যায় এতিয়া মই ফন্ডেন্ট ইয়াৰ পৰা অকণমান উলিয়াই লওঁ আপোনালোকে সাৱধান হ'ব যেতিয়া ফন্ডেন্টটো ওলাই ওলাব ওলাৰ পিছত এইটো ধুনীয়াকৈ ৰাবাৰ বেণ্ডেৰে যাতে বতাহটো সোমাব নোৱাৰে এনেকৈ কৰি পেলাই ধুনীয়াকৈ মানে থৈ দিব এয়াৰটাইট কণ্টেইনাৰ এনেকুৱা পোৱা যায় এক কিলো কিনিলে তো এতিয়া টাইট হৈ আছে এইটো বস্তুটো তো এতিয়া অকণমান হাতেৰে মুঠিব লাগিব মুঠিলে এইটো অকণমান লুজ হৈ যাব যদি বেছি লুজ হয় আপোনালোকে এতিয়া মানে এইটো সুগার হয় ন তো হাতত লাগিলে হাতৰ গৰমটো লাগি পেলাই এইটো অকণমান মেল্ট হৈ যায় তেতিয়া আপোনালোকে কি কৰিব আইসিং সুগার ইয়াৰ ওপৰত ইউজ কৰিব যদি অলপ আঠা আঠা টাইপৰ হয় আইসিং সুগার নহলে কর্নফ্লোর আজি মই কর্নফ্লোর ইউজ কৰিম ইয়াতে অকণমান কর্নফ্লোর দি দিম দি ভালকৈ মঠি ল'ম তো কিমান টাইট আছিলে ইমান ঢিলা হৈ গ'ল এতিয়া কর্নফ্লোর দিলোঁ কর্নফ্লোর দিয়াৰ লগে লগে সুন্দৰ হৈ গ'ল চব এতিয়া মই এইটো অকণমান ৰেড কালাৰ দিম ইয়াতে ৰেড কালাৰ দি পেলাই এইটো মই ৰেড কালাৰ ইউজ কৰিম যিমানখিনি লাগে আপোনাৰ কেনেকুৱা কিমানখিনি ডাঠ লাগে কালাৰটো সেই হিচাপে দিব অলপ দিলে হয় এইটো খুব ভাল হয় এই জেল কালাৰবিলাক এতিয়া ধুনীয়াকৈ মঠি ল'ব এতিয়া অকণমান যদি লুজ হাতেৰে মঠি মঠতে মঠতে অকণমান লুজৰ নিচিনা হ'ব তেতিয়া অকণমান কৰ্ণফ্লোৰ বা আইচিং চুগাৰ ইউজ কৰিব এখন মেটো পোৱা যায় এনেকুৱা ইয়াৰ ওপৰত দিবৰ কাৰণে সেইটো আপোনালোকে ইউজ কৰিব পাৰে কিন্তু মই এনেকুৱা টাইলছত কৰি মানে বেছি ভাল পাওঁ মই এইটোতে ইউজ কৰোঁ ধুনীয়া হৈ গ'ল কালাৰ এতিয়া কোনে গম পাব যে এইটো ৰেড কালাৰ আমি কিনা নাছিলোঁ এইটো বগাত কল কালাৰ দিছোঁ চাওক এতিয়া মই আপোনালোকৰ আগত এটা গোলাপ ফুল কেনেকৈ বনাই সেইটো কৰিম ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়াতে অকণমান কৰ্ণফ্লোৰ দি লৈছোঁ লৈ পেলাই ৰুটি যেনেকৈ বেলে ন সেনেকৈ বেলি ল'ম বহুত বেছি পাতলো নহয় বহুত বেছি ডাঠো নহয় অকণমান পানী দি দিম পানী দি পেলাই এইটো চিল কৰি দিম হৈ গ'ল এতিয়া পাহিকেইটা অকণমান খুলি খুলি দিম এইটো সব নিজৰ ওপৰত আপুনি আপোনালোকে কেনেকৈ বনাব এইটো সব নিজৰ ওপৰত নিজে আইডিয়া কৰিব কোনোবা এজনী এনেকৈ বনাইছে ময়ো এনেকৈ বনাওঁ সেনেকুৱা নহয় আপোনালোকে নিজৰ ইচ্ছামতে যি
jeneke teneke apunaloke koribo paribo moi eta process enuka dekhuai disu sobore belek belek hoy process mama eti ai tools tale di apoman eneke ulai ulai di dangor hoye ase to ekhini kati dibo ispal to moi aji cake banua nai ta cakeor uporot apunaloke okoman enike pani di pele tharok etu cake boli dhorilo moi yate ekoji dekhuam la pani di pele ekhini tu place kori dibo hoi gol kulapor koli aru eta moi belek process dekhuam kokhon roti belilam kati lalu horu horu ke etia okitor kolitor karone dangor golap banam etia kolitor karone eta banai lisu yate place korilu itu place korilu aro ekhon lalu yate neke dilu aro ekhon lalu iyare bhitore di aro ekhon dilu ekhini rakhibo aro ekhon bhitore humam তার পিছত ইখিনি আৰু গটিখিনি বন্ধ নকৰি পেলাই আৰু এটা এনেকে দিলু তার পিছত এনেকে মেলি দিম এনেকে তা বহুত ডাঙৰো কৰিব পাৰে কিমানখিনি আপোনাক পাহি লাগে হেই হেই ওপৰত আপোনালোকে এনেকে কৰিব পাৰিব মই আৰু এটা দি দিছো tadi disu sob iman dunia hoise mul nuhua ke apna loke ghor dunia ke banabo paribo eta pisol khini apaman kati dim kati di apna loke cake or upor neneke place koribo paribo moi yate rakhi goisu Oke, mau yang ini blue lucu, blue tuh apa namanya blue color di, ini ke kuri bawa pergi bawa. Tapi set rutin di sini beli bawa, beli pelay apa namanya ini berbeda, ini ke kuki cutter sih, ini ke kati pelay shape di bawa pergi bawa. Mau sih kuno itu masal dulu, masal shape dulu, oke, kati bawa pergi bawa. Ini uki ini utah bawa pergi ke. Satu hal ke saya lupa hai gue mas ya te etia masuk karena master master suku di bawah karena okoman black fondant lusuh lebih pelan ya te বহাই দিম সব খৰু বাচ্চা কেকৰ ওপৰত যদি কাপ কেক বনায় এনেকে যদি দিয়ে কিমান হিয়তে ফুটি পাব খাবলৈ এনেকে আপোনালোকে মিকি ডনাল বা যি কোনো কৰিব পাৰিব আপোনালোকে ফন্ডেন্ট লৈছো ইয়াতে এই মিকিৰ শেপটো ইয়াতে দি দিম হৈ গ'ল পটককে ভালকে উঠা সময় একদম ভালকে চাব অলপমান এনেকে হৈ ল'ব হৈ গ'ল মিকি এতিয়া বহাই দিলোঁ এতিয়া
কলার উপর কলা দিলে ভাল না লাগিব এই কারণে মই বগা ফন্ডেন লব লবমা বগা ফন্ডেন লৈ চকু কৰি দি ইয়াতে দিলো দিয়া এইটোৰে লবা হেচি দি ইয়ার উপর অকমান আৰু এটা কলা লম কলা সৰু লাড্ডু এটা লাড্ডু বনাম মন নেকি বন্ধিবৰ কাৰণে আপোনালোকে নিজৰ ইচ্ছামতে সজাব পাৰিব মই জাস্ট আপোনালোকক দেখুৱাবৰ কাৰণে দিছোঁ ধুনীয়া লাগিছে কিমান অকমান বগা ফন্ডেন লৈছোঁ অলপ দীঘলীয়া কৰি পেলাই আঙুলিৰে এনেকৈ মুখখন এনেকৈ দি দিম হৈ গ'ল এতিয়া মই অকণমান বগা ফন্ডেন লৈছোঁ যিহেতু মোৰ এইটো ইডিবল পেনটো ৰেড কালাৰৰ তো যিটো ৰেড কালাৰৰ ওপৰত যিটো যিহেতু লিখিলে ভাল লাগিব সেনেকৈ ল'ব আপোনালোকে ব্লেক হ'লে ব্লেকো ল'ব পাৰিব মই ইয়াতে হোৱাইট লৈছোঁ হোৱাইট লৈ মই যিকোনো এটা চেপেৰে এনেকৈ কাটি ল'ম যিকোনো চেপ আপোনালোকে হাতেৰেও কিবা চেপ দিব পাৰে মই এইটোৱে দিছোঁ আজি তাৰপিছত মই ইয়াতে ৰাখি ল'ম আপোনালোকে যদি যেতিয়া আপোনালোকে নিজে বনাব ন তেতিয়া আপোনালোকে ৰাখি যাব কেকৰ ওপৰত ৰাখি যাব আৰু লিখাৰ সময়ত এখন প্লাষ্টিকৰ ওপৰত এইটো দি দিব তেতিয়া সুবিধা হয় ধুনীয়াকৈ ওলাই আহে এতিয়া মই লিখিম মই ইয়াতে আসাম কিটচেন লিখিম আসাম কিটচেন ইয়াতে হেপী বাৰ্থডে যিকোনো আপোনালোকে মেছেজ এনেকৈ লিখিব পাৰিব মই আপোনাক আসাম কিটচেন লিখি দেখালোঁ এতিয়া মই ৰঙা ফন্ডেন অকণমান বেলি লৈছোঁ এই ডাইচেৰে কাটিম এতিয়া এই নাম্বাৰৰ ডাইচো পোৱা যায় নাম্বাৰো পায় এলফাবেটো পায় এতিয়া প্লাষ্টিকখন ওপৰত লোৱা কাৰণটো হৈছে ধুনীয়াকৈ ওলাই আহিব আৰু আপোনালোকে প্লাষ্টিক ইউজ নকৰিলে বেকিং পাউডাৰো ইউজ বেকিং পেপাৰো ইউজ কৰিব পাৰিব এতিয়া মই যিকোনো যিকোনো আপোনালোকে কৰিব পাৰিব মই ৱানটোৱে লিখিম চব ওলাই আহিছে এতিয়া লাহেকৈ ঠেলি ল'ব চাইডটো ওলাই আহিছে ৱান চব কিমান কিউট লাগিছে এতিয়া মই এটা যিকোনো এলফাবেট কৰি দেখুৱাম প্ৰথমতে এইটো অকণমান ডুবাই ল'ব ইয়াতে হেৰিত আইচিং পাউডাৰ নহ'লে কৰ্ণফ্ল'ৰত তেতিয়া ধুনীয়াকৈ ওলাই আহে এনেকৈ আপোনালোকে যিকোনো নাম বা নাম্বাৰ সেনেকৈ লিখিব পাৰিব যি লিখিছোঁ এতিয়া মই এটা এপেল বনাই দেখিম দেখুৱাম কেনেকৈ বনাই ৰঙা ফন্ডেন লৈছোঁ আপোনালোকৰ চাইজটো নিজে চাই ল'ব এটা এপেল আপোনালোকে ওচৰত লৈ ল'ব লৈ পেলাই কেনেকৈ শ্বেপটো কেনেকুৱা হ'ব সেইটো নিজে নিজে চাই প্ৰথমতে ৰাউণ্ড কৰিছোঁ অকণমান দীঘলীয়া কৰিছোঁ এতিয়া এইডাল লৈ পেলাই অকণমান ওপৰত ফুটা কৰি দিম ঠাৰি পাত দিবৰ কাৰণে
Itia, aku man, kolam kondel lom, loh, uporor stick dal buat apa karena sesta kau, uporor jeda thari sese edal. Oke. Kau di bawah ini, aku tetap mau part bonek ini di ham. Hati deh, kalau kalau kapel tuh ziman kalau hehi sari size tuh kuli lobo, part tuh kini kau har round kuli aku mau sepeta kuli disu. Anguli deh, sepeta kuli. Itu ya part tuh, ini deh deh. Part 2 ini ke aki disu. Stick kori. Metia stick kori buat kalian jadi nala ge. Koman, yaite, pani di dibo. Part 2 ini ke logai dibo. Agar এতিয়া মই এই পাটৰ যেটো মূল পাছ আছে হেটোৰে মই কাটিম কাটাৰ একচুয়ালি মূল বুলি নকয় কাটাৰ এটো এতিয়া এই মই এখন ৰুটিখন বেলি লৈছো অলপ যেতিয়া এইবিলাক ইউজ কৰিব ন অকমান ডাট কৈ বেলিব নহলে বস্তুটো উলাই নাহে আৰু হাতেৰে সেট দিলে পাটল কৰিব পাৰিব এটোৰ কোনো প্ৰবলেম নাই এটা অকমান কন্ট্ৰল মই কৰি লৈছো ইয়া ওপৰৰ পৰা প্ৰেস কৰি দি Hegel pat, itu dia harus deh kami pat. Mol tuh deh, mau butterfly itu apa na? Butterfly? Ekra bunuh hoi kol. Etia mau next ahi su. Ini dikini apa makan? Rui guise, ekini apa lagi itu ki monoto bahasa saja, ekini itu kene kaya rakim, halat rakim bener nai. Etia apa lagi ki kori bo, enu kah orang lo ziplock bego, ini ke borai rakim bo, borai rakim, seal kori dunia ke, air tight container di dalam, sob belak, belak belak kau, no halle itu color hitut ahi jabo pare gar, sob belak belak kau, ini ke borai rakim bo kori bo, ada ekini botan nuhu malle, cukup dunia kau rakim bo. So apa lagi jetia use color di dalam apa dah? Tuh dunia kau rakhi bo, nahlé botak mau mah ikdom daya kau jago, ane ke dunia kau rakhi bo. Jadi apa nolak? Ibu kekau upor place kau bo. Cup keke hot bo, normal keke hot, normal jitu party keke hot. Jadi place kau bo, apa nolak? Please monot rakhi bo. Jadi apa man pangi, tolot di pelah, ane ke place kau bo, jadi fix kau jago. Aduh, jadi fondant apa nolak? Kekau upor rakhi bo. Jadi चॉकलेट गनास कोई भी डिब के पड़ा जो कि डिये तेतिया इतु पिसोली पिसोली आही थी के पड़ा परान्तु फोंडेंट वो एकुट ऐटा ड्राई बस्तु आरु हेटु पोनिया बस्तु तार पानी के नहीं यह लागी पलाय सो क्या हो जाए पानी को अपने लगे मनोट रखी हुए इतु खूब मोस्ट इम्पोर्टेंट कथा है जेतिया अपने के फोंडेंट टपाल साथी यूज करी बो के करो पड़ा तेतिया क्रीम और करो पड़ा चॉकलेट गनास से जब कवर करी बो तेतिया चॉकलेट गनास फ्रीजर थोले टाइट हो जाए वो ठीक है एटू पिछली हर हम बना ना थके धुनिया हो थके एटू हो लासी टिप्स के जो दी इतिया व्यवहार न करे तेतिया लग तेतिया हले ऐता एयरटेट कंटेनर
ভৰাই ফ্ৰিজৰ ভিতৰত ৰাখি থব এক বছৰ লৈকে ধুনিয়া হৈ থাকিব পানী নহলে বেয়া হ'ব গতিকে এয়াৰ টাইট কণ্টেইনাৰৰ ভিতৰত ৰাখিব ফ্ৰিজৰ ভিতৰত আৰু বহুত বেছি আপোনালোকৰ জায়গাত গৰম হ'লে তেতিয়া কণ্টেইনাৰ কাম কৰিব আপোনাৰ অসুবিধা হয় চুগাৰ যিটো চুগাৰ পেষ্ট হয় ন সেইটো সেইকাৰণে সেইটো গলি গলি যাব যোৱাৰ সম্ভাৱনা থাকে চ' আপোনালোকে অলপ বতাহ থকা জেগাত মানে খোলা জেগাত বনাব তেতিয়া বতাহে সেইটো ড্ৰাই কৰি দিব আৰু যদি বহুত বেছি গৰম হ'লে আপোনালোকে এচিত কাম কৰিব চেষ্টা কৰিব তেতিয়া ধুনীয়া হৈ থাকে আৰু এইবিলাক টপিক আগতে বনাই ৰাখিব এইকেইটা হ'ল আজি মই আপোনালোকক আগত বনাই দেখুৱালোঁ নিশ্চয় বিগিনাৰ্ছবিলাকে সুফল পাব কাৰণ মই কেনেকৈ ফণ্ডেন কেনেকৈ হাতেৰে মাৰিব লাগে কেনেকৈ কি কৰিব লাগে সকলোবোৰ দেখাইছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপোনালোকে নিশ্চয় ধৰিব পাৰিব আৰু যদি কিবা কুৱেৰিজ থাকে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে মই সেই হিচাপে আপোনালোকক ভিডিঅ' আপলোড কৰিম যদি ভিডিঅ' ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব যদি মই নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকে নটিফিকেশ্যন পাই যাব আজিলৈ আহিছোঁ ধন্যবাদ